তাত একো ওলোৱা নাই সেই হিচাপৰ পৰা চাবলৈ গ'লে এনেকুৱা লাগিছে সকলোৱে কৈছে যেন ৰমেন দা ঘূৰি আহিব এইটো এটা সেইটোতো চবে আমিও আশা কৰিছোঁ তেনেকুৱাই আশা কৰিছোঁ কাৰণ পানীত যেতিয়া পোৱা নাই আজি ছদিনলৈকে একো আজি তিনিদিনমান আগতে বেলেগ এটা ডেড বডি পাইছে হেৰি মধ্যম খণ্ড ঘাটত সেইটো টিভি চিভিয়ে পাইছোঁ কিন্তু সেইটো যেতিয়া উপঙিয়ে উঠিব পাৰে ৰমেন দা পানীত যদি হৈছে ঘটনাটো ৰমেন দাও উপঙি উঠিব লাগিছিলে আজি ছদিনে হ'ল এতিয়া ৰমেন দাৰ ক্ষেত্ৰত কি এনেকুৱা হৈছে ক'ব নোৱাৰোঁ যদি ক'ৰবাত পানীত ক'ৰবাত লাগি ধৰিছে সেইটো মইতো আৰু কোনেও ক'ব নোৱাৰিব তো সেইটো কেতিয়াবা ওলাই যাব পাৰে তেনেকুৱা আৰু যদিহে পানীত হৈছে ঘটনাটো আৰু পানীৰ বাহিৰেতো বেলেগত নাথাকে কাৰণ সি ডেইলি মই এদিন দুদিনৰ মূৰত কেতিয়াবা দাড়ি খুৰাওঁ সি ডেইলি দাড়ি খুৰায় সেইটো মানুহে দাড়ি চাড়ি নুখুৰাকৈ ইমান দিন বাহিৰত থাকিব নোৱাৰে কাৰো ঘৰতে হওক আৰু জংঘলতে হওক তো হওক আৰু সেয়া তেনেকুৱাই আৰু এযোৰ সেই পায়জামা পাঞ্জাবী পিন্ধি পেলাই ইমান দিন থকা মানুহ নহয় বাহিৰত মানে আমি যিমান দূৰ যাম যদি বাহিৰত মানে ক'ৰবাত পানীৰ বাহিৰে সেইটো কৈছোঁ বাহিৰত থকাৰ প্ৰশ্নটো উঠিব নোৱাৰে আমাৰ মনত অন্ততঃ সেইটো প্ৰশ্ন জগা নাই এতিয়ালৈকে মই ক'লোঁ নহয় ডেইলি দাড়ি ঘূৰাই মানুহটো মইতো মই নুখুৰাওঁ যে মই এনেই ঘূৰি ফুৰোঁ গান বাজনা কৰি পেলাই ময়ে বেছি ঘূৰোঁ ৰমেন দাতকৈ ৰমেন দা খালী গণেশ মন্দিৰ যায় বজাৰ যায় দোকান যায় আৰু গধূলি সময়ত এইখিনিতে বহে এখন দোকানত ৰেষ্টুৰেণ্ট এখনত এই ভাস্কৰ নাট্য মন্দিৰত সেইখিনিয়ে ৰুটিন ভোজেন দাৰ কি ৰমেন দাৰ কিন্তু মইতো ডেইলি সেইকাৰণে ডেইলি দাড়ি খুৰা মানুহজন ইমান বাহিৰত মানে পানীৰ কথাটো বাদ দিলোঁ বাহিৰত যদি ক'ৰবাত আছেও তেনেকৈ অন্তত থকা মানুহ নহয় আৰু যদি মগজুৰ কিবা বিকৃতি ঘটি ঘৰৰ পৰা ওলাই গৈছে তেতিয়া হয়তো দাড়ি চুলি ৰাখি ঘূৰি ফুৰিব সেইটো বেলেগ কথা তেনেকুৱাওতো একো হোৱা নাই তেনেকুৱা আমি পোৱা নাই ওলাই যাওঁতে মই নিজেই দেখিছোঁ কি সোমাই যাওঁতে দুবাৰ তিনিবাৰ মই হস্পিটেলত অকণমান মোৰ প্ৰেচাৰ আছে কাৰণে মই অকণমান আৰাম কৰি থাকোঁ ৰাতিপুৱা কিবা এটা খাই পেলাই দৰৱ চৰৱ খাই পেলাই টেবলেট প্ৰেচাৰৰ এই তেনেকৈ ৰমেন দা দুবাৰ তিনিবাৰ অহা যোৱা কৰি হাতত টোপোলা কিবা লৈ বজাৰৰ পৰা আনিছে পাচলি মানে সি এদিনৰ পাচলি এদিনেই কিনে বুজানে ময়ো অকলে খাওঁ কিন্তু মই গাড়ীখন লৈ যাওঁ বজাৰ কৰি আনো সাতদিনমানৰ কাৰণে কিন্তু ৰমেন দা মোৰ লগত নাযায় নিজেই যায় খোজকাঢ়ি ভাল পায় এইটো মানুহটো আগৰ পৰাই খোজকাঢ়ি ভাল পায় বহুত বছৰ পৰা চবেই জানে এইটো কথা ৰমেন দা শিলপুখুৰীৰ বেংকলৈ গ'লেও সেই খোজকাঢ়িয়ে যায় মানে ফুটপাথে ফুটপাথে গাড়ী ৰিক্সা চিটি বাছবিলাকৰ লগত সম্পৰ্ক নাই তাৰ মানে ভাল নাপায় খোজকাঢ়ি ভাল পায় গতিকে সেইটো মানুহ দুবাৰ তিনিবাৰ অহা যোৱা কৰা দেখিছোঁ তাৰপিছত মই নিজৰ ৰুমলৈ গুচি গ'লোঁ গা পা ধুবলৈ তাৰপিছৰখিনি মই হৈছোঁ যে গণেশ মন্দিৰত আছে চাগে সদায় যায় ডেইলি ৰুটিন সেইটো আৰু এই দুপৰীয়া মোক ফোন কৰিছে নিৰুদ্দেশ হোৱা বুলি তেতিয়াহে মই গম পাইছোঁ মই কৈছোঁ নহয় এতিয়া ক'ৰবাত বিচাৰকৰ কাৰণে মাতিছে নেকি জাজ হ'লে মানে জাজৰ কাৰণে মাতে ন কম্পিটিশ্যনবিলাকত মিউজিকৰ কম্পিটিশ্যনবিলাকত ৰমেন দাক মাতে তেতিয়া এই গধূলিহে গম পাওঁ গামোচা তামোচা লৈ আহে সম্বৰ্ধনা জনাইতো বিচাৰকসকলক সেইদিনা কেতিয়াবা শৰাই লৈ আহে তেতিয়া গম পাওঁ অঁ কিবা আছিল নেকি তেতিয়াহে কথা কৈছোঁ এই অমুকত মাতিছিল মুখখন তেনেকৈ কয় এই অমুকত জাহাজ হ'ব মাতিছিল তাতে সেয়া তেনেকৈ কয় সেয়া গতিকে মই সেইটো ভাবি আছোঁ যেতিয়া মোক ফোন কৰিছে কি নিৰুদ্দেশ কথা কোৱাহে ক'ৰবাত জাহাজ তাজাব গৈছে নেকি আহিব গধূলি দিয়া তাতে ভাত পানী খাই পেলাই নহয় দাদা চবপিনে হেৰি হুলস্থুল লাগিছে আজি গণেশ মন্দিৰত যোৱা নাই তাৰমানে প্ৰেচিডেণ্ট সেইটোতো কৈছোঁ আগতে চবেই জানে প্ৰেচিডেণ্ট কাৰণে ডেইলি যায় হিচাপ নিকাচ কিবা চহী কৰিব লাগেতো সেইকাৰণে ৰমেন দা ডেইলি যাবই লাগে তালৈ মানে মানুহবিলাকক কোৱা শুনিছোঁ আৰু এই নহয় হে মোক প্ৰেচিডেণ্ট পাতি দিলে সদায় যাব লাগে মই তেনেকৈ মোৰ চহী নহ'লে নহয়তো সেইকাৰণে ডেইলি যাওঁ আৰু ভালো লাগে তাত গৈ পেলাই দহটা মানুহ পাওঁ লগ এই তেনেকুৱা কথা কোৱা শুনিছোঁ আৰু মানুহ গতিকে সেইটো ৰুটিন বুলি ভাবি আছিলোঁ মনে কি কয় এতিয়া ভাতৃ হিচাপে তেওঁ ঘূৰি আহিব নিশ্চয় এটা ভাৱ আছে তেনেকুৱা ভাৱটো মোৰ বুলি নহয় গোটেই অসমৰ ৰাইজৰে আছে ৱেলফেয়াৰ চাৰ্জ যিবিলাক যিসকল আছে সকলোৱে সেইটো এটাই কথাই ভাবি আছে ৰমেন দা ঘূৰি আহক যিহেতু একো সংসূত্ৰ পোৱা নাই নদীটো আজিলৈকে চাৰ্জ কৰিছে চাগে মই টিকেট কিবা এটা দেখিছিলোঁ লাইভ তেওঁলোকে পানীত দেখুৱাইছে মানে কোনোবা এটা চেনেলত গতিকে আজিও চেষ্টা কৰি আছে চাগে কিন্তু এতিয়ালৈকেতো একো সংসূত্ৰ নাই সেইটো সেইটো চবৰে মনত এটা ভাৱ আহিছে যে ৰমেন দা উভতি আহিব